এটা কথা যে মই মোর পদবীত থাকি ভারতবর্ষর বরখর একটা রাষ্ট্র প্রধানমন্ত্রীর জ্ঞানের গভীরতা এই যদি কথা কম একি মর নিজকে লাজ লাগিব যে মই এইটা ধৃষ্টতা করছ নাকি যে এজন সাধারণ বিধায়ক প্রদেশ কংগ্রেসের এজন মুখপাত্র হিসাবে ভারতবর্ষর প্রধানমন্ত্রীর প্রধানমন্ত্রী একটা পদবীত থাকা ব্যক্তির জ্ঞানের গভীরতালে যদি কিবা কথা কম এটা মানুষের মোকে ঠাট্টা কৰিব কিন্তু উপায় নাই কিন্তু উপায় নাই যে মই ক'ব লাগিব যে মহাত্মা গান্ধীয়ে সম্বন্ধে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী এজনে ব্যক্তি কোন সেইটো মই নকওঁ ভাৰতবৰ্ষ যি ভাৰতবৰ্ষৰ স্বাধীনতা মহাত্মা গান্ধীৰ অবিহনে অসম্ভৱ বুলি ক'ব পাৰি কাৰণ মহাত্মা গান্ধীয়ে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰাম চলাই থকা মুছলিম লীগ ভাৰতীয় জাতীয় কংগ্ৰেছ এনেকুৱাকৈ বেলেগ বেলেগ গোটক একত্ৰিত কৰি একটা সম্মিলিত সংগ্রামের রূপ দেওয়া মানুষ আছিল মহাত্মা গান্ধী নেতৃত্বতেই ভারতবর্ষের স্বাধীনতা লাভ করেছিল তার আগত যদি যায় সাউথ আফ্ৰিকাত বর্ণ বৈষম্যৰ বিরুদ্ধে আন্দোলন করা আন্তরাষ্ট্রীয় নেতা এইজন মহাত্মা গান্ধী ব্যারিস্টার এজন প্রখ্যাত ব্যারিস্টার মহাত্মা গান্ধী আৰু সেই মহাত্মা গান্ধীক আশীৰ স্বাধীন ভাৰতবৰ্ষৰ স্বাধীনতা লা লাভৰ কিমান বছৰ পিছত সাতচল্লিছমান স্বাধীনতা লাভ কৰিছে আৰু বেৰাশী অৰ্থাৎ বত্ৰিছ থাৰ্টি ফাইভ ইয়াৰ্ছ পিছত স্বাধীনতা লাভৰ পঁয়ত্ৰিছ বছৰ পিছত এজন ইংৰাজে এটা চিনেমা নিৰ্মাণ কৰিছে এই চিনেমাৰ দ্বাৰা মানুহ পৰিচিত হৈছে নেকি চিনেমাততো গোটেইখিনি আনিবই পৰা নাই চিনেমাত এক ঘণ্টাৰ চিনেমা বা তিনি ঘণ্টাৰ চিনেমাত এটা ইমান দীঘলীয়া জীৱনী সামৰত ইমান সাহস কথা নহয় বহুত ৰৈ গৈছে গান্ধীজীৰ জীৱনীৰ বিষয়ে আমাৰ অসমতো ভ্ৰমণ কৰিছে গান্ধীজীয়ে অসমতো লগ পোৱা বহুত তেনেকুৱা মানুহ আছে গতিকে মোদী বা তেওঁৰ সংগভংগসকলে গান্ধীক চিনি চিনিব কাৰণ তেওঁলোকে সেই সময়ত সেই আদৰ্শৰ মানুহবিলাক সেই সময়ত ক'ত আছিল ব্ৰিটিছৰ গোলামী চামচা কৰি আছিল যার কারণে গান্ধীজীক চিনি না পায় আৰু এই আদৰ্শত বিশ্বাসে মানুহবিলাকে ব্ৰিটিছৰ গুলি খাইছিল ব্রিটিশের অত্যাচার কেবা বছর স্বাধীনতা অর্জন করেছিল গতি এত গুলি মারিছিল এই মোদী ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙরিয়ার উত্তৰ উত্তর হেৰি অগ্রজ নাথরম গড়ছে গান্ধীজী গুলি কৰিছিল কিয় গুলি কৰিছিল তেওঁলোকৰ আদৰ্শ মানি নলোৱাৰ কাৰণে ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ গঠন কৰাৰ কাৰণে ভাৰতবৰ্ষ হিন্দু ৰাষ্ট্ৰ গঠনত তেওঁ বিৰোধিতা কৰাৰ কাৰণে গতিকে গান্ধী কেনেকৈ চিনি পাব তেওঁলোকে তেওঁলোকে নিচিনাই স্বাভাৱিক কাৰণে এনেকুৱা মানুহৰ লগত তেওঁলোকৰ সম্পৰ্ক নাছিল তেওঁলোকৰ সম্পৰ্ক আছিল ব্ৰিটিছৰ লগত তেওঁলোকৰ সম্পৰ্ক আছিল আছিল সেই অৱেশিকসকলৰ লগত গান্ধী সমাজে এনেকুৱা এটা তুলুঙা মন্তব্য ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী গতিত বহি থকা এজন ব্যক্তিৰ মুখত মুঠি হব নাপায় যেনেকৈ এজন বিধায়কে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী সমালোচনা কৰাটো অলপ দেখাত বেয়া দেখি অসমৰ মুছলমানৰ ইতিহাস যদি চোৱা যায় যে কংগ্ৰেছ দলৰ প্ৰতিষ্ঠা কালৰ পৰাই অসমত এটা বৃহৎ অংশ মুছলমান কংগ্ৰেছ বিৰোধী তেওঁলোকে মুছলিম লীগো লগতো আছিল এইটো স্বাধীনতাৰ আগত স্বাধীনৰ পিছতো মুছলিম লীগ আছিল প্ৰজা চছিয়েলিষ্ট পাৰ্টি আছিল ছ'চিয়েলিষ্ট পাৰ্টি আছিল এছ ইউ চি আই আনকি ধুবুৰী লোকসভাতো অ কংগ্ৰেছী মুছলিম সাংসদ হোৱা উদাহৰণ আছে গতিকে আজিৰ যিটো বিজেপি বিৰোধী স্থিতি গোটেই ভাৰতবৰ্ষৰ লগতে অসমতো অন্যান্য জনগোষ্ঠীৰ নিচিনাকৈ মুছলমানসকল বিজেপিৰ বিপেক্ষে ইউনাইটেড বিজেপিয়ে শাসন বাৰ লোৱা দিনৰ পৰা মুছলমান সমাজৰ প্ৰতি কৰা অন্যায় অত্যাচাৰ অবিচাৰ আৰু বিভিন্ন ধৰণৰ প্ৰবঞ্চ হেৰি প্ৰৰচনামূলক বক্তব্যই মুছলমান মানুহখিনিক শংকিত কৰিছে মুছলমান সম্প্ৰদায়ৰ এটা বৃহৎ অংশ মানুহ তেওঁলোকে শ্ৰমিক তেওঁলোকে ঘৰ দুৱাৰ এৰি বিভিন্ন ঠাইত কাম কৰিবলৈ যায় তাত হিন্দুত্ববাদী অৰ্গেনাইজেশ্যনৰ দ্বাৰা অত্যাচাৰিত হয় গতি এইবার এটা রাহুল গান্ধী ডাঙরিয়ার ভারত জোড় যাত্রা মাধ্যমে আর আর আমার ভূপেন বরা আর অন্যান্য নেতৃত্ব নেতাস নেতৃত্ব বিজেপি বিরোধী যে এটা আন্দোলন সৃষ্টি করেছিল মুসলমান মানুষ অন্যান্য লগতে মুসলিম সম্প্রদায়কে একটা বিশ্বাস দিয়ে সক্ষম হয়েছিল যে কেন্দ্র বিজেপি বিরোধী একটা সরকার হয়ে আছে আর সেই সরকার নেতৃত্ব দি আছে কংগ্রেস দল যার কারণে ধুবুৰী লোকসভাৰ অধিকাংশ মুছলমান মানুহ কংগ্ৰেছক অধিকাংশ মানে প্ৰায় ছেভেণ্টি এইট্টি পাৰ্চেণ্ট মুছলমান মানুহ কংগ্ৰেছৰ পক্ষে ভোট দিছে য'ত নেকি চাৰে ছাব্বিছ লাখ ভোটাৰৰ মাজত চাৰে চৌব্বিছ লাখ মানুহে ভোটদান কৰিছে এইটো ভাৰতবৰ্ষত হায়েষ্ট পাৰ্চেণ্টেজ অফ পলিং এতিয়া আহক যে আঞ্চলিক দল মই আগতে উল্লেখ কৰিছোঁ যে অসমৰ এটা বৃহৎ সংখ্যক মুছলমান মানুহ সদায় কংগ্ৰেছ বিৰোধী হৈ আছে আহিছে তেওঁলোকে লেফ্ট ইষ্টৰ লগত আছে মুছলিম লীগেলৰ লগত আছে কংগ্ৰেছৰ লগত তেওঁলোকে নাই গতিকে কংগ্ৰেছৰ লগত নথকা মানুহখিনি ই এম এফৰ লগত আছিল এটা সময়ত এউ ডি এফৰ লগতো আছিল এছ ইউ চি আৰ লগত আছিল গতিকে এই মানুহখিনি যেতিয়া ইউ ডি এফৰ যেতিয়া অৱক্ষয় দেখা পাব অলপ দুৰ্বল দেখা পাব তাত আঞ্চলিক বা এ জি পিৰ লগতো এটা বৃহৎ সংখ্যক মুছলমান মানুহ আছিল নাইণ্টি ছিক্সত এ জি পি গভমেণ্ট যেতিয়া আছিল কেইবাজনো মুছলমান মানুহ মন্ত্ৰী আছিল হোজাই আব্দুল রৌব হাজি আব্দুর রোব দলগর আব্দুল জব্বার এটি বিলাসীপাড়া পশ্চিমান আলেকবুর মিয়াও তো বিধায়ক আছে গোটেই ঠাইত এনেকা এটা আছে মুসলিম এলাকাবিলাকত বিজেপির আমার শহীদ আলম সৌদি সৌদির বরকবলির গিয়ে বিজে এ জি পির নিশ্চিতভাবে এইবিল ঠাই যেহেতু ইতিমধ্যেই এ বিজেপির লগত এ জি আমি দেখা পাইছো যে অল্প তিক্ততা বৃদ্ধি পাইছে তেওঁলোকৰ তিক্ততা বৃদ্ধি পাইছে যোৰহাট লোকসভা সমষ্টিক লৈ এ জি পিৰ যি এটা প্ৰতিবেদন প্ৰদীপ হাজৰিকা ডাঙৰীয়াৰ যি প্ৰতিবেদন মেডিয়াত ভাইৰেল হৈছে তাক লৈ দেখা গৈছে যে দুয়োটা পাৰ্টীৰ মাজত সম্পৰ্কৰ যথেষ্টখিনি তিক্ততা বাঢ়িছে গতিকে এনেবোৰ কাৰণতে এ জি পিয়ে নিশ্চিতভাৱে তেওঁলোকে তেওঁলোকৰ ভেটি মজবুত কৰাৰ কাৰণে বিভিন্ন কৌশল অৱলম্বন কৰিব অখিল গগৈ লুৰণজ্যোতি গগৈ এওঁলোকেও যোৱা নিৰ্বা তেওঁলোকে এই যোৱা যিটো লোকসভা নিৰ্বাচনত নামনি অসমত তেওঁলোকে যিমানবিলাক মিটিং কৰিছে তাত যথেষ্ট সংখ্যক মুছলমান মানুহৰ তেওঁলোকে আগ্ৰহ দেখা পাইছে সমৰ্থন দেখা পাইছে সেইটো কংগ্ৰেছৰ অনুকূলে হ'লেও লুৰিণজ্যোতি গগৈ বা অখিল গগৈ যেতিয়া তাৰে মিটিঙত গৈছে মানুহ তেওঁলোকৰ প্ৰতি বেলেগ এটা আকৰ্ষণ দেখা পাইছে গতিকে এনেবিলাক কথা এই হেৰি লৰুণজ্যোতি গগৈ অসম জাতীয় পৰিষদ অখিল গগৈ ৰাইজৰ দল তেওঁলোককো উৎসাহিত কৰিছে কিন্তু যিমানে যি ন কিয় যে বিজেপিৰ লগত ফাইট কৰা শক্তি কংগ্ৰেছ কংগ্ৰেছে এই যিবিলাক সৰু সৰু আঞ্চলিক গোট আছে এই গোটেইখিনিক লৈ ইতিমধ্যে যিটো সন্মিলিত বিৰোধী মৰ্চা গঠন কৰিছে এই সন্মিলিত বিৰোধী মৰ্চাক লৈ আগন্তক দিনও বিজেপি পরভূত করব ছাব্বিশত কংগ্রেসের নেতৃত্বত সন্মিলিত সরকার গঠন হবে নিশ্চিত যে চব্বিশ দিল্লিত কংগ্রেসের নেতৃত্বত যেটা ইন্ডিয়া অ্যালায়েন্সের সরকার হব সেই একই আর্হি একই আর্হিত ছাব্বিশ কংগ্রেসের নেতৃত্ব সরকার গঠন হব